ধেমাজি জিলাৰ সদৰ মাজমজিয়া ধেমাজি জিলা কাৰাটে সন্থাই দকপুন কাৰাটে প্ৰশিক্ষণ কেন্দ্ৰ নামেৰে এটি কেন্দ্ৰ শুভাৰম্ভ কৰে। উক্ত উদ্বোধন অনুষ্ঠানত ধেমাজি জিলা আৰক্ষী অধ্যক্ষ ৰাকেশ ৰেড্ডী আৰু ধেমাজি জিলাৰ ক্ৰীড়া বিষয়া, ধেমাজি জিলাৰ কাৰাটে সন্থাৰ সভাপতি দিলীপ পেগু, ধেমাজি জিলাৰ কাৰাটে সন্থাৰ কাৰ্যকৰী সভাপতি মনোজ পেগু ডাঙৰীয়া উপস্থিত থাকে। প্ৰশিক্ষণ কেন্দ্ৰটি মুখ্য প্ৰশিক্ষক হিচাপে ভৈৰৱজ্যোতি হাজৰিকাক দায়িত্ব অৰ্পণ কৰে। লগতে ভৈৰৱজ্যোতি হাজৰিকাই কয়, মানৱ দেহটি সুস্থ সবল কৰা আৰু মানসিক সুস্থিৰ কৰি ৰখা স্বাৰ্থত প্ৰশিক্ষণ কেন্দ্ৰটি শুভাৰম্ভ কৰিব বুলি জানিব দিয়ে। দকপুন কাৰাটে ডোজোত ট্ৰেইনিং চেণ্টাৰ আমি পোনপ্ৰথমবাৰৰ বাবে ধেমাজি টাউনত আমি স্থাপন কৰিবলৈ আজি সমৰ্থ হৈছোঁ। আমাৰ যিটো লক্ষ্য আৰু উদ্দেশ্য যে অসমৰ লগত একেলগে আমি ধেমাজি জিলাৰ তৰফৰ পৰাও কাৰাটে যাতে আমি আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে আমি ধেমাজি জিলা কাৰাটে সন্থা গঠন কৰিছিলোঁ। সেইমৰ্মে ইয়াৰ শিক্ষকৰ গুৰুদায়িত্ব আমি ভৈৰৱ হাজৰিকাক দিছিলোঁ। ভৈৰৱ হাজৰিকাৰ নেতৃত্বত আজি আমি সুদূৰ জোনাই, চিমেনচাপৰি, চিলাপথাৰ, চিচিবৰগাঁও, মৰিধল, ধেমাজি, মাছখোৱা, বৰদৰণি আৰু গোগামুখত আমি আমাৰ দৰ্জ অৰ্থাৎ স্কুলখন আমি স্থাপন কৰিবলৈ সমৰ্থ হৈছিলোঁ আৰু বৰ্তমান চলাই আছোঁ। আৰু আজি ধেমাজি সদৰত সেই শিক্ষা অনুষ্ঠান আমাৰ নাছিল, তাৰে প্ৰয়াস কৰি আমাৰ ধেমাজি জিলাৰ এছ পি তেখেতৰ পৰামৰ্শ আৰু তেখেতৰ সহায় সহযোগিতা আৰু মনোজ পেগু ধেমাজি তেখেতৰ সহায় সহযোগিতাত আজি আমি দকপুন কাৰাটে ড'জো যিটো শিক্ষা অনুষ্ঠান, এই অনুষ্ঠানটো ইয়াত আমি প্ৰতিষ্ঠা কৰিবৰ বাবে স্থাপন কৰিবলৈ সমৰ্থ হৈছোঁ। ধেমাজিৰ পৰা ললিত শইকীয়া, ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।